Hi everyone, আজি মোৰ লৰাটোৰ জন্মদিন। গতিকে সকলোৱে আশীৰ্বাদ কৰিব সি যাতে এজন ভাল মানুহ হ'ব পাৰে। আহক আমি ভিডিঅটো লৈকে আগবাৰো। আজি দিব্যান্তৰ জন্মদিন, গতিকে আমি ইয়া মন্দিৰ যাবলৈ ওলাইছো। ওচৰৰে এটা শিৱ মন্দিৰ আছে। তো মোৰ ভাইটি আগত আছে আৰু এটো এটা ভাইটি আৰু ইয়া দিব্যান। হাই, আজি মোৰ জন্মদিন, সকলোৱে মোক আশীৰ্বাদ কৰিব যাতে মোৰ ভাল হয়। আহা, এইটো আমাৰ ঘৰৰ ওচৰৰে এটা শিৱ মন্দিৰ। সদায় সন্মুখেৰে অহা যোৱা কৰোঁ, গতিকে আজিৰ এই পবিত্ৰ দিনটোত এবাৰ এই মন্দিৰটোলৈকে আহিলোঁ। এই মন্দিৰৰ পৰিৱেশ খুবেই শান্ত শিষ্ট এটা পৰিৱেশ। আজি আমি মোৰ ভাইটি আৰু ওচৰৰে ভাইটি আৰু তাত কেইটামান কণমানি এনেদৰে খেলি আছিল। তো নমো দিয়া বাবা। এই সময়খিনিত সকলোৰে মঙ্গল কামনা কৰি আমি ঘৰলৈ আহিলোঁ। আজি গুণগুণৰ কিনো? আজি আমাৰ গুণগুণৰ কি? বাৰ্থডে স্পেচিয়েল এখন মোৰ ভাল লগা ফটো। জন্মদিন উপলক্ষে মায়ে ঘৰতে নামৰ আয়োজন কৰিছে। তো নাম চলিয়ে আছে, আপোনালোকক আমি অলপমান নাম দেখাবলৈ যাম এতিয়া। ন গুণগুণ, এইটো দিব্যান্তৰ বাৰ্থডে স্পেচিয়েল কেক। তো এতিয়া আমি কেক কাটিম সকলোৱে। ক'ত যোৱানো তুমি? ক'ত যোৱা? কোৱে যোৱাত স্কুলত নোযোৱা, ডাইৰেক্ট কলেজত যাবা নেকি? হে, বাৰ্থডে বুলি ককাকে দিয়া বেগটো লৈ এয়া আমাৰ দিব্যান্ত কলেজলৈ যাবলৈ ৰেডি। তো আমিও এনেদৰে বাৰ্থডেৰ কিছু অংশ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। তাক আশীৰ্বাদ কৰিব সকলোৱে যাতে সি আগলৈ এজন ভাল মানুহ হ'ব পাৰে। তো ধন্যবাদ।